Namaskar. Poor Hirunamale Swagatam Janaisu, Studio at Moy Papori, Arzi, Poor Hirunamatami Bihoi Basilisu, GNM Nursor, Protibat, Karne Protibate, Azirinto Sari did not poridile, Bipino Homosa Hamatan or Dabire, Bigot a Sarita Dine Kormobioti Palon Corse, GNM Nurse, Rajor Sikitsa Mohapitalo, Hospital Locatory, Protikon Sikitsalot, GNM Nurse, Protibat or Babe, Timoteo, Solabosar Susti Huse, Sari did not come Krapiso took into a Projonto, Rajor Swastopi Page, Basor, Karek, Punu, Turner, Gurto, Protan Kora, Nai, Swastopi Page, NHMA, Bipino. Typeram, Narsani Hospital Homohot, Hubita Durkora, Sesta Courses, Zodu, E. Homo Narso Provehot, Protibat Kari Hokole, Batha Prodan Course, and Nichita Papa to keep a car on Taki Volabo. Follow GMCH or ZMCH Oket, Reprai Cake on Sikitsa, Hus Mohapidalo, Top Topor City Susti Huse, Arokira Hongkat, Lipto Wat, Atok Huse, Kebagoraku, Protibati Nurse, Amikisu Homo Prove, Jurhato, Dressor de Quasilu, Ami Guahati, Dressor de Quasu Timote, Aro Homantral Pabe, Ami Apnan Coxonaz, E. Muhutot, Kisu Mutor Purbe, a Kobarahi Process, Jurhatot Punor, Etu. এটি সদ্যজাত শিশুর মৃত্যু হৈছে যার ফলত এক হুকাকুল পৰিবেশে বিৰাজ কৰিছে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে ইতিমধ্যে চিকিৎসকে জনায়েছে যে যথেষ্ট কষ্ট হৈছে কিন্তু আনহাতে কৰ্তৃপক্ষ তৰফৰ পৰা জনোৱা হৈছে যে একো হোৱা নাই গতিকে সেই সন্দৰ্ভত আমাৰ গটমে জনাব জৰহাটৰ পৰা আমাৰ গটমে সেই সন্দৰ্ভত আৰু অধিক খবৰ জনাব কাৰণ কিছু সময় পূৰ্বে এটি কণমানি শিশুৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আনহাতে আমি এই মুহূৰ্তত আপোনালোকক জনায়েছো যে আটক হৈছে কেবা গৰাকী প্ৰতিবাদী নার্স কিন্তু সেই আটক হোৱা প্ৰতিবাদী নার্সসকল আজি কি তেওঁলোক আমাৰ হয়তো উপস্থিত আছে স্টুডিওত উপস্থিত আছে কিছু সময়ৰ বাবে তেওঁলোক ইয়ালে আহিছে কাৰণ তেওঁলোকক আলোচনাৰ বাবে মাতিছে গতিকে তেওঁলোক কিছু সময়ৰ পাছত যাবগে আৰু এই সময়খিনি তেওঁলোকে তেওঁলোকৰ জি অসুবিধা জি কথা তেওঁলোকৰ হেয়া তেওঁলোকে কব আমি এই মুহূৰ্তত পুনৰবাৰ জনাই দিছো যে অস্ত্রোপচাৰ কক্ষত এগৰাকী প্ৰসূতিৰ মৃত্যু হৈছে নার্সৰ অভাৱত অস্ত্রোপচাৰত অসুবিধা হোৱাৰ বাবে প্ৰসূতি গৰাকীৰ মৃত্যু অভিযোগ কৰিছে চিকিৎসক আমি এই সন্দৰ্ভত হবিখেক জানিবলে কিছু সময়ৰ পাছতে গৌতমৰ ওচৰলৈ যাম কিন্তু তাৰ প্ৰথমে আমি স্টুডিওলৈ আহিছো আমাৰ হৈতে থকা নার্স কেগৰাকীৰ হৈতে আমি পৰিচয় কৰাই দিম আপোনালোকক আৰু তেওঁলোকে Studio Bra, Zonabo, Solate, Kimano, who beat our home, we can hobble a house at Teluk. Mabnal Gorso, I saw Potome, Protigora, Kukuta Poris, Abnal Corporis, Arukia, me, Drohoko, Zonabal, Abnal Gog on Ruzon, I saw Mapotome upon our soil, I said. Namaskar, Moi Junu Sutia de Hingia, Hodo Hom Nars Hontarmoi, General Secretary. Hi. Namaskar, Munam Poluviguhai, Mohodo Hom Nars Hunter, Posar Hompadica. Namaskar, Munam Judmani Hadonidar, Mohodohom Narshontar, Hangatani Company. Namaskar, Munam Navonita for Mohodohom Narshontar, Kendio Committee Member. Hi. It had a Hahakar Porosity Solis. Aru E. Hahakar Porosity Tour, Pra, Zen Kunut Horne, Apnalke, Raka Pabole, Etar Kunut Horne Rasta Uluana, Hurunga Uluana. The Hibale Pogoses Tolavikito Corbless Stasola, Big Up on Prosar Hose, Bibi Nakota, he porse, Ami Apna Prakisuka has an Ibobis, Aze Obosta Hose, he Obosta Behoe. হয় প্ৰথমে মই অসমৰ জনসাধাৰণলৈ প্ৰণাম জনাইছো আজি নার্সসকলে মাতৃস্থানীয় নার্সসকলে যে আজি ৰাজপথত ওলাই আহিবলগা হৈছে ইয়াৰ মূল কাৰণটো হৈছে আমাৰ বৰ্তমান চৰকাৰখন এখন চৰকাৰকৈ নকওঁ আমি বিগত চৰকাৰবিলাকেও আমাৰ সমস্যাবিলাক সমাধান কৰাত কোনো পদক্ষেপ নললে আৰু হেহতীয়াকৈ যিখন আমাৰ এই বৰ্তমান চৰকাৰখনে আমাৰ জন্মগত লগ্নৰ পৰা যিটো আমাৰ ষ্টাফ নার্সৰ পদবী এই পদবীটো আমাক কাঢ়ি লৈছে আৰু দ্বিতীয় কথা হ'ল নাইকিয়া কৰি দিছে আৰু এটা কথা হৈছে আমাৰ গেটপে ক্ষেত্ৰত ব্যাগম বিখংগতি সৃষ্টি কৰিছে আৰু ইয়াকে ধৰি আমাৰ বিভিন্ন সমস্যা আছে প্ৰমোচন পোষ্টিং আৰু পোষ্ট ক্ৰিয়েচন বা অন্যান্য বিভিন্ন ধৰণৰ সমস্যাৰে আমি জৰ্জৰিত আৰু এই সকলো সমস্যাৰ ভিতৰত আমি সরকার জনা আহিছো সমাধান কইবলে তেওঁলোকে কোনো আমাৰ পদক্ষেপ লোৱা নাই হে হে আমি বৰ্তমান আজি এই আন্দোলনখন আমি আৰম্ভ কৰিছো বিশেষকৈ আমি সারিটা হাইলাইট কৰিছো আমাৰ প্ৰবলেম তাৰ ভিতৰতে আমাৰ সপ্তম দৰমহা আয়োগে প্ৰকাশ কৰা আৰোপীখনত জি আমাৰ ষ্টাফ নার্সৰ ডেজিগনেশ্যন লুপ্ত কৰিলে আৰু একেটা পদতে আমাৰ দুটা দুই বিধৰ দৰমহা সৃষ্টি কৰিছে সেম পোষ্ট সেম স্যালাৰি হবই লাগিব এডভাৰটাইজ সেম ৰিক্রুইটমেন্ট সেম আৰু আমাৰ পোষ্টিং এপইণ্টমেণ্টো সেম একেখিনি হা সুবিধা আৰু ইয়াৰ ভিতৰতে দুই বিধৰ শ্ৰেণী দুই নার্সক এপইণ্টমেণ্ট দি বেলেগ বেলেগ দৰমহা দিব বিচাৰিছে এইটো আমি মানি ল'ব নোখোজো দ্বিতীয় কথা হৈছে আমাৰ ডেজিগনেশ্যনটো ঘূৰাই দিব লাগে আৰু চৰকাৰে যদি এইটো ঘূৰাই নিদিয়ে আমি এইটো মানি নলওঁ আৰু তৃতীয় কথা হৈছে অসমৰ আমাৰ ষ্টাফ নার্সসকলৰ আজিলৈকে এখন সঠিক ছাৰ্ভিচ ৰুল নাই আৰু এই ছাৰ্ভিচ ৰুলখন সঠিকভাৱে প্ৰকাশ কৰিবলৈ আমি চৰকাৰক দাবী জনাই আহিছোঁ 1948ৰ পৰাই অসমত ষ্টাফ নার্সৰ জন্ম হৈছে তেতিয়াৰ পৰাই আমি কাম কৰি আহিছোঁ তেতিয়াৰ পৰা এতিয়ালৈকে কোনো সঠিকভাৱে ছাৰ্ভিচ ৰুল নাই গতিকেলৈ আমি চৰকাৰক এইটো প্ৰাৰ্থনা জনাইছোঁ যে সঠিকভাৱে যদি এখন ছাৰ্ভিচ ৰুল থাকে তেতিয়াহ'লে আজি নার্সসকলে বিভিন্ন ধৰণে এনেকৈ সমস্যাত ভুগিব লগা নহয় আৰু বৰ্তমান নার্সৰ যি সমস্যা এই সমস্যাখিনি যদি আমি এতিয়া ছল্ভ কৰিব নোৱাৰোঁ বিভিন্ন দাবী বা বিভিন্ন প্ৰচেষ্টাৰে ছল্ভ কৰিব নোৱাৰোঁ তেতিয়াহ'লে অনাগত দিনবিলাকলৈ আমাৰ অহা
ভবিষ্যতে আমাৰ প্ৰজন্মলৈ আৰু দিগদাৰ হ'ব আৰু আজি চৰকাৰে যি নীতি অৱলম্বন কৰিছে এনএছএমত কনটেক্সুৱেল বেছিছত ছোৱালীবিলাকক পষ্টিং দি আছে তাৰ ঠাইত যদি চৰকাৰে স্থায়ী পোষ্ট ক্ৰিয়েট কৰি স্থায়ী হিচাপে নাৰ্ছসকলক নিযুক্তি দিয়ে তেতিয়াহ'লে আজি বয়স বৃদ্ধি হৈ চাকৰি নাই পোৱা বুলি এনেকুৱা অৱস্থা হ'ব নালাগে এনএছএমৰ ছোৱালীবিলাকে জাক জাক আজি এনেকৈ আছে আজি চাকৰি নাপায় বহুত ছোৱালীয়ে আজি পৰি আছে এই অৱস্থা নহ'লহেঁতেন অসমৰ স্বাস্থ্যখণ্ডত বিভিন্ন ধৰণৰ হস্পিটেল বহাই আছে এখনৰ পাছত এখন কিন্তু আন্তঃগাঁথনি নাই নাৰ্ছসকলৰ লগতে আমি ফৰ্টগেটসকলৰ কথাও কৈছোঁ ফৰ্টগেটৰ পোষ্ট নাই অকণমান মই ৰখাম কাৰণ আপোনালোকৰ যিখিনি অসুবিধা সেইখিনি নিশ্চিতভাৱে আমি বিস্তাৰিতভাৱে আমি কথা পাতিম কিন্তু আপোনালোকৰ এই প্ৰতিবাদৰ ফলত আনহাতে দেখিবলৈ পোৱা গৈছে যে যিসমূহ চিকিৎসালয় আছে তাত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সদ্যজাত শিশুৰ মৃত্যু হৈছে গতিকে সেই সন্দৰ্ভতো আমি আৰু অধিক জানিম গৌতমৰ ওচৰলৈ যাম গৌতম যোৰহাটত আছে আজি যোৰহাটত অবৰ্ণনীয় এক পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়ত এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গৌতম আপোনাৰ ওচৰলৈ আহিছো হয় পাপুৰ ইতিমধ্যে আমি পুৱা আঠ বজাৰ পৰা সেই বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ কিয়নো যিসকল আন্দোলনৰ নাৰ্ছ আছিলে তেওঁলোকে বাহিৰৰ পৰা যিসকল নাৰ্ছ জে এম চি এছ কৰ্তৃপক্ষই আনিছিলে তেওঁলোকক সোমাবলৈ দিয়া নাছিলে আৰু তেতিয়া প্ৰতিবাদ কৰিছিলে আৰু অৱশেষত আৰক্ষীয়ে সকলো প্ৰতিবাদকাৰী নাৰ্ছকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিলে আৰু সেই সময়তে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে প্ৰায় এঘণ্টা জুৰি আৰু সেই সময়তে মাজুলীৰ পৰা এগৰাকী প্ৰসূতি আহিছিলে মুনু পগাগ নামৰ তেওঁ সন্তান সম্ভৱ আছিলে আৰু জে এম চি এছৰ এম চি এছৰ এই চিকিৎসালয়তে ভৰ্তি কৰাৰ পিছতে কিছু সময় পূৰ্বে মৃত্যু হৈছে প্ৰসূতিগৰাকীৰ আৰু যিটো তেওঁৰ সন্তান সেই সন্তানটিৰো মৃত্যু হৈছে এফালে যিসকল নাৰ্ছে তেওঁলোকৰ ডিমাণ্ড আছে তেওঁলোকৰ যিসমূহ দাবী লৈ ইতিমধ্যে আন্দোলনৰ চাৰিদিনত ভৰি দিছে কিন্তু তাৰ বিপৰীতে যিসকল ৰোগী তেওঁলোকক পণবন্দী কৰি ৰখা হৈছে আমি দেখুৱাইছোঁ তেওঁলোকে কান্দি কান্দি ভাগৰি পৰিছে সেই ৰোগীৰ আত্মীয়সকল ইয়াত অস্ত্ৰোপচাৰ হৈছে কিন্তু দুই তিনিদিন পৰ্যন্ত ড্ৰেছিং হোৱা নাই বা যিসকল ৰোগীয়ে যিধৰণে সা সুবিধা পাব লাগে বিশেষকৈ নাৰ্ছিং ব্যৱস্থাত পাব লাগে সেয়া উপলব্ধ হোৱা নাই 360 গৰাকী নাৰ্ছে ইতিমধ্যে আন্দোলন কৰিছে তাৰ বিপৰীতে জে এম চি এছে যি নাৰ্ছৰ বাহিৰৰ পৰা আমদানি কৰি যোগাৰ কৰিছে সেয়া 50 গৰাকী নাৰ্ছতকৈও হয়তো কম হ'ব আৰু ইতিমধ্যে যি মুনু পগাগ মৃত্যু হৈছে আমি দেখুৱাইছোঁ মাজুলীৰ পৰা অহা একদম হতভগীয়া পৰিয়াল আৰু তেওঁলোকে আন্দোলন বুজি নাপায় বা নাৰ্ছসকলে কি কাৰণে আন্দোলন কৰিছে তেওঁলোকে নাজানে তেওঁলোকে এটাই জানে যে জে এম চি এছলৈ আহিলে তেওঁলোকৰ ৰোগী ভাল হৈ উঠিব সন্তানটি জন্ম হ'ব কিন্তু সেয়া নেপালে নাৰ্ছ নাছিলে অস্ত্ৰোপচাৰ কক্ষৰ ভিতৰত আৰু মৃত্যু খাপতি ল'ব লগা হ'ল আমাৰ সমবেদনা আছে আপোনাৰ প্ৰতি কি কি ক'ব আজি কেনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈছিলে আপোনালোক যে কৈছিলে যে বাইদেউহঁতে যে ল'ৰাটো মৰিলে চিন্তা কৰিব নালাগে মাইকীজনী বাচিব সেইটো কাৰণে আমি আশা কৰিছিলোঁ তাৰপাছত আধা ঘণ্টা পাছত আকৌ খবৰ আহিলে যে মাইকীজনী মৰি গ'ল পাপৰি এটা আৱেগিক পৰিৱেশ আমি সেয়াও সংগ্ৰহ কৰিছিলোঁ যি ইতিমধ্যে তেওঁৰ পত্নীক হেৰুৱাইছে এজন লোকে আৰু কিন্তু এই দ্বীপসমূহ দৃশ্য এই দৃশ্যসমূহে কিন্তু চৰকাৰকো চুব পৰা নাই আৰু যিসকল প্ৰতিবাদকাৰী নাৰ্ছ তেওঁলোককো চুব পৰা নাই যোৱাকালি এগৰাকী প্ৰসূতিৰ মৃত্যু হৈছে তেওঁৰ সন্তানটো হয় গৌতম আমি আপোনাৰ ওচৰলৈ পুনৰ যাম আপুনি লাইনতে থাকক আমাৰ সৈতে গৌতম আপুনি নিশ্চয় জানিছে যে চাৰিগৰাকীকৈ আমাৰ সৈতে জে এন এম নাৰ্ছ আছে আমি তেওঁলোককো সেই দৃশ্য দেখুৱালোঁ আপোনাৰ পৰা তেওঁলোকে নিশ্চিতভাৱে এই খবৰো পাইছে এটা সঁচাকৈ আৱেগিক খবৰ দুখৰ খবৰ কিন্তু যাৰ ফলত এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া কি হৈছে চাবলৈ গ'লে আপোনালোকে যদি পৰিস্থিতিটো চাই আপোনালোকৰ যিখিনি দাবী সেয়াও মানিব লাগিব আনহাতে আপোনালোকে প্ৰতিবাদ কৰি থকাৰ ফলত এই যে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়াও কিন্তু মানিব লাগিব গতিকে কি ক'ব আপোনালোকে এই সন্দৰ্ভত মই আপোনাৰ পৰা জানিব বিচাৰিম হয় বিশেষকৈ চৰকাৰে এই বিষয়টো মনোযোগ দিয়ক আমি মাতৃ হয় এই যিবিলাক খবৰ আহিছে আমাৰ বুকু ভাঙি গৈছে আমি এইবিলাক হ'বলৈ নিবিচাৰোঁ কিন্তু ইয়াৰ মূলতে আমি চৰকাৰক দুখিম চৰকাৰকে দুখিম চৰকাৰে আমাৰ সমস্যাটো সমাধান কৰি দিয়ক আৰু এই সমস্যাটো সমাধান হ'লে এই সকলোবিলাক সমাধান হ'ব বুলি মই ভাবোঁ হয় আপোনাৰ পৰা মই জানিব বিচাৰিম এই ক্ষেত্ৰত নিশ্চয় আপুনি দেখিলে কেনেকুৱা এটা অৱৰ্ণনীয় পৰিস্থিতি প্ৰথমতে মই সদৌ অসমৰ জনসাধাৰণক মই ক্ষমা ভিক্ষা মাগিছোঁ আমাৰ সদৌ অসম নাৰ্ছ সন্থাৰ তৰফৰ পৰা দুখ লাগিছে ইমান মৰ্মান্তিক দৃশ্য তাৰপিছতো যদি চৰকাৰে আমাৰ কথা নুশুনে কিন্তু আমি আমাৰ দাবীবিলাক যদি চৰকাৰে মানি ল'লেহেঁতেন আমাৰ তেনে নিচেই নগণ্য দাবী এইবিলাক দাবী যদি তেওঁলোকে মানি নলয় তেনেহ'লে আমি আমাৰ আন্দোলন অব্যাহত ৰাখিম বুলি আমি কথা দিছোঁ আমাৰ এছ'চিয়েশ্যনৰ মানুহবিলাকক কিন্তু তাৰ স্বত্তেও কিছুমান মানে কিছুমান আজি ৰাজনীতিবিদে কয় সেইদিনা ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া কৈছে হস্পিটেলবিলাক ভালদৰে চলি আছে তেনেহ'লে আমাৰ অনুপস্থিতিত যদি ভালদৰে চলি আছে তেনেহ'লে এইবিলাক ৰোগী কিৰ কাৰণে মৃত্যু হৈছে
তেওঁলোকে ভাড়াতীয়া নার্স আনি হস্পিটেল চলাব বিচাৰিছে চলাইছে চলাইছে যদি কিয় তেওঁলোকে আজি আমাৰ ঠাইত থিয় হৈ ভালকৈ ট্ৰিটমেণ্ট দিব পৰা নাই পেচেণ্টক ভালকৈ ট্ৰিটমেণ্ট দিয়া হলে আজি পেচেণ্টৰ এনেকুৱা দুৰ্দশা নহয় আজি কিছুমান আপুনি সেই গাঁৱৰ কিছুমান আমাৰ অসমৰ চিকিৎসালয়বিলাকত ডক্টৰে পেচেণ্টক এডমিশ্যন দিবলৈ এডমিশ্যন দিয়া নাই বিছনা খালী হৈ আছে আপোনালোকে সেইবিলাক পৰিস্থিতিতে যোৱা নাই সম্ভৱ কিন্তু আমালৈ ফটো আহিছে হোৱাটছএপত তেওঁলোকে আমাৰ গ্ৰুপত শ্বেয়াৰ কৰিছে সেইবিলাক ফটো একদম ৱাৰ্ডবিলাক খালী এখন বেডৰ পেচেণ্ট নাই না তিনিচুকীয়া চিভিল হস্পিটেলৰ ফটো আহিছে চাৰ্জাৰী ৱাৰ্ড খালী মেডিচিন ৱাৰ্ড খালী পেচেণ্ট নাই লেবাৰ ৰুমত আমি ইমাৰ্জেঞ্চিৰ কাৰণে ছোৱালী দিছোঁ ইমাৰ্জেঞ্চি কেজুৱেলিটি আৰু হেৰিয়ৰ কাৰণে ছোৱালী দিয়া হৈছে তেওঁলোকে এইখিনি যিখিনি প্ৰসূতিৰ কাৰণে আমি ছোৱালী দিয়া হৈছে হয়তো যোৰহাট মেডিকেল কলেজতো দিছে এইখিনি মোৰ সম্ভৱ মানে দিব লাগে আমি সেইখিনি কথা অলৰেডি গ্ৰুপত শ্বেয়াৰ কৰিছিলোঁ আমাৰ যিটো অল আছাম নাৰ্ছিং গ্ৰুপ আছে তাতে আমি শ্বেয়াৰ কৰিছিলোঁ আমাৰ দুই এজনী ইমাৰ্জেঞ্চি ছোৱালী দিবৰ কাৰণে তাত ডিউটিত কিন্তু ইমান পেচেণ্ট তাতে ফ্লাডৰ নিচিনা পেচেণ্ট আহে মেডিকেল কলেজবিলাকত সেইকাৰণে দুই এজনী নাৰ্ছে তাতে ট্ৰিটমেণ্ট কৰি মানে ৰোগী চিকিৎসা কৰা সম্ভৱ নহয় আৰু তাতে আমাৰ এতিয়া যিখিনি ছোৱালী বহিছোঁ সেইখিনিও আমাৰ অসমৰ ৰোগীৰ কাৰণে চাফিচিয়েণ্ট নহয় মোৰ দৃষ্টিত কিয়নো আমাৰ যিটো ৰুল আছে 1:3 তেনেকুৱাকৈ 3:1 হ'ব লাগে চৰি ভুল হৈছে মোৰ 3:1 তেনেকুৱা হ'ব লাগে কিন্তু সেইটো নহয় এতিয়া আমাৰ এজনী এজনী নাৰ্ছে এটা বিয়াগুম ৱাৰ্ড 70-80 পেচেণ্ট লৈ পেলাই আমাৰ ছোৱালীবিলাকে ডিউটি কৰে নাইট ডিউটি কৰে ডে ডিউটি কৰে মৰ্ণিং ডিউটি থাকে আমাৰ 3টা শ্বিফ্টত ডিউটি থাকে তেনেকৈ ডিউটি কৰে আচ্ছা আমি দেখিবলৈ পাইছিলোঁ যে যোৰহাটত গৌতম যিহেতু আছে গৌতমে কিছু সময় পূৰ্বে কথা পাতোঁতে জানিবলৈ পোৱা অনুসৰি যে কিছুৱে কৈছে যে অসুবিধাৰ সন্মুখীন হোৱা নাই আৰু আনহাতে অসুবিধাৰ সন্মুখীন হৈছে সেই কথাও ইতিমধ্যে উল্লেখ কৰা হৈছে কাৰণ 5টাকৈ শিশু এতিয়ালৈকে মৃত্যু হৈছে বৰপেটাতো আমি দেখিবলৈ পাইছোঁ যোৱাকালি এক কেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যোৰহাটত বিশেষভাৱে এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এটা অচলাৱস্থাৰ সৃষ্টি হৈছে গতিকে এই ক্ষেত্ৰত কিমান সোনকালে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল বা চৰকাৰে আজি আপোনালোকক আলোচনাৰ বাবে মাতিছে আজি আপোনালোকক আলোচনাৰ বাবে মাতিছে চৰকাৰে মাতিছে হয় মাতিছে আমাক আলোচনালৈ কিন্তু তাৰ আগতেও সেইদিনা এই আন্দোলনখন হয়তো ইমান দিনে নাথাকিলেহেঁতেন যোৱা 27 তাৰিখে আমাক এখন তেওঁলোকে চিঠি দি মাতিলে আমি আন্দোলনস্থলী এৰি পেলাই আমাৰ ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ মিটিং সভাকক্ষত আমাক বহিবলৈ দিলে 10 বজাৰ পৰা আমি বহিছোঁ তাতে 12 বজালৈকে আমি তাতে ৱেইট কৰিছোঁ কিন্তু তাত আমাক কোনো এজন চৰকাৰী পক্ষ মানুহে আমাৰ লগত বহিবলৈ নাহিলে কিন্তু আমাক ইমান এটা অপমান কৰিছে আমাৰ ছোৱালীবিলাক সেইকাৰণে ক্ষোভিত হৈ পৰিছে সেই ক্ষোভিত হৈ পৰাৰ কাৰণে আজি এইটো পৰিস্থিতিৰ সৃষ্টি হৈছে হয়তো সেইদিনা 27 তাৰিখৰ দিনা যদি আমাৰ লগত আলোচনা বহিলেহেঁতেন তেওঁলোকৰ কিন্তু তেওঁলোকে নবহি এতিয়া সেই পঞ্চায়তৰ নিৰ্বাচনী কামত তেওঁলোক ব্যস্ত হৈ গ'ল মই আপোনাৰ ওচৰলৈও যাম আপুনিও আছে হয় আপোনাৰ পৰাও মই জানিব বিচাৰিম এই সন্দৰ্ভত হয় পোনপ্ৰথমে মই আপোনালোকক মই সদৌ অসম নাৰ্ছ সন্থাৰ তৰফৰ পৰা আমাৰ জনসাধাৰণক মই নমস্কাৰ জনাইছোঁ সেৱা জনাইছোঁ মই এটা কথাই ক'ম আজি অসমত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে জি এন এমে ষ্ট্ৰাইক কৰাৰ কাৰণে তাৰ কাৰণে আমি দুখী নহয় মই এইকাৰণেই দুখী নহয় বুলি ক'ব বিচাৰিছোঁ যে জনসাধাৰণক পণবন্দী কৰি আমি ৰাজপথলৈ ওলাই অহাটো আমাৰ লক্ষ্য নাছিলে কিন্তু চৰকাৰে আমাক বাধ্য কৰিছে চাওক আমি আজি 2017 চনৰ পৰা চৰকাৰক মেমৰিয়াম দি আমাৰ দাবীসমূহ ইতিমধ্যে আমাৰ দাবীসমূহ আমাৰ জেনেৰেল ছেক্ৰেটাৰী জুনুচুতীয়া বাইদেৱে আপোনালোকৰ আগত কৈছে জনসাধাৰণৰ আগত কৈছে সকলোৱে দেখিছে এই দাবীসমূহৰ আমি সমাধানৰ বাবে তেখেতলোকৰ ওচৰত স্মাৰকপত্ৰ দি আহিছিলোঁ কিন্তু তেখেতলোকে আমাক মাতি আনি সমস্যা সমাধান কৰিম বুলি প্ৰতিশ্ৰুতি দি বাৰে বাৰে আমাক সেই প্ৰতাৰিত কৰিছিলে আৰু সৌ সিদিনা 27 তাৰিখে আমাৰ কেন্দ্ৰীয় কমিটিৰ বিষয়বীয়াসকলৰ লগত আলোচনা কৰিম বুলি মাতি তেওঁলোকে এতিয়া যিটো এতিয়াৰ পঞ্চায়ত নিৰ্বাচনত ব্যস্ত হৈ থাকিলে আমাৰ বাইদেউসকল আমাৰ যিসকল কেন্দ্ৰীয় কমিটিৰ বিষয়বীয়া গ'ল তেখেতলোকক এঘণ্টা সময় পীযুষ হাজৰিকা দেৱৰ সভাকক্ষত বহুৱাই থ'লে কিন্তু তেওঁলোকে আমাক আহি কোনো ধৰণৰ আলোচনাৰ কাৰণে নামাতিলে আমাৰ লগত আহি নবহিলে তাৰ বাবে আমাৰ আমি যে আমি এইটো সিদ্ধান্ত লৈছিলোঁ যে যদিও আমি কৰ্মবিৰতি কৰিছোঁ আমি ইমাৰ্জেঞ্চি সেৱাসমূহ ৰেহাই দিম জনসাধাৰণৰ কাৰণে কিয়নো জনসাধাৰণ কেতিয়াও আমাৰ পণবন্দী নহয় কিন্তু তেওঁলোকে তেনেদৰে কৰাৰ পিছত আৰু এটা কথা ক'ব বিচাৰিছোঁ আপোনাৰ ওচৰলৈ যাম আমি এই সন্দৰ্ভত কথা পাতি থাকিম